Hey people, কি খবৰ আপোনালোকৰ আজি মোৰ মনটো বহুত ভাল লাগিছে ফাৰ্ষ্ট কথা কৈ আছো মই আৰু জিতু মোৰ ভাইটি আমি দুটা সদায় একেলগে উলাম শ্ব কৰিবলৈ মাৰ্চ মাহৰ 6 তাৰিখে আমি লাষ্ট শ্ব কৰিছিলোঁ হয় না জিতু ভুগুৰিত আমি লাষ্ট শ্ব কৰিছিলোঁ তাৰ পিছত ইমানে বেয়া সময় আহিলে শ্ব বন্ধ ইভেণ্ট বন্ধ সব বন্ধ হৈ গ'ল আৰু আজি আফটাৰ শ্ব মেনি মান্থছ ইমান দিনৰ ইমান মাহ কেইমাহৰ পাছত আজি আকৌ আমি ওলাইছোঁ লকডাউনৰ পাছৰ প্ৰথমখন শ্ব কৰিবলৈ আর লাকিলি মোৰ ফেভৰেট শ্ব হয় মানে স্ট্ৰীট ম্যাজিকৰ শ্ব হয় জানে আপোনালোকে মই স্ট্ৰীট ম্যাজিক কৰোঁ সো আমি ওলাইছোঁ উলুবাৰীৰে জিতুৰ লগত আমি আজি কৰিম স্ট্ৰীট ম্যাজিক আপোনালোককো স্ট্ৰীট ম্যাজিকৰ কিছুমান ট্ৰিক দেখাবলৈ চেষ্টা কৰিম সো মনটো খুব ভাল লাগিছে দিনবিলাক আকৌ ভাল দিন ঘূৰি আহিছে আকৌ ইভেণ্ট বিজনেছ শ্ব বিজনেছ আকৌ খোল খাইছে যিবিলাক মানুহে শ্বৰ লগত জড়িত হৈ আছিলে বিভিন্ন ধৰণৰ ছিংগাৰ ডিজেজ থিয়েটাৰ আৰ্টিষ্ট সেইবিলাকৰ যেন খোল খায় আকৌ সিহঁতৰ যেন বিজনেছটো আকৌ আৰম্ভ হয় এইটোৱে মোৰ কামনা আৰু আজি হেপি ডে সো ভালকৈ শ্ব'খন কৰোঁগৈ বলক এই শ্ব'খন মোৰ সংগীয় বলক আমি আগবাঢ়ো যিটো ইমান দিন বন্ধ থাকিলে মানুহৰ কিমান প্ৰব্লেম হৈছে তুমি কি ভাবা যে এই যিবিলাক এই বন্ধটোৱে আমাক কি বস্তু শিকালে কি কি কথা শিকালে বন্ধটোৱে আমাক বহুত কথা শিকালে যেনেকুৱা ধৰক লকডাউনৰ সময়ত আপোনাৰ মানুহে যেনেকৈ মানুহৰ প্ৰতি এটা মানে আন্তৰিকতা এটা আহিছিলে মানুহৰ বেলেগক সহায় কৰিব লাগে সেই ভাৱটো নাছিলে আগতে স্বাৱলম্বী হবলৈ শিকালে এই লকডাউনটোৱে বহুতে বিজনেছ আৰম্ভ কৰিছে তুমি যিটো কৈছিলা ফিচাৰীজ সেইটো কি নাম আছিলে বহুতে ঘৰতে কিছুমান বিজনেছ আৰম্ভ কৰিছে ইমান ধুনীয়া লাগে লাইটবিলাক তো দেৱালীটো থাকিলে মানে সদায় থকা যেন লাগে ন মানে সদায় থাকিব লাগে যেন লাগে কাৰণ লাইটখিনি লগাই থাকিলে একদম মানে ঘৰটো ভাল লাগি থাকে আৰু চিটি মানে ভাল লাগি থাকে ৰমধনীয়া হৈ থাকে একেবাৰে ৰমধনক চ' লাইটটো বৰ ভাল লাগে চ' আমি আহি পালোহি শ্ব' কৰাৰ জেগা এতিয়া আমি যাম একেবাৰে ৰুফত মানে য'ত ৰেষ্টুৰেণ্টত শ্ব'খন অৰ্গেনাইজ কৰিছে তাতে পাব্লিক গেডাৰিং হ'ব তাত মোৰ হ'ব ষ্ট্ৰীট মেজিক দেন যাওঁ বোলো একেবাৰে টেৰেচ আৰু আমি আহি পালোহি আমাৰ শ্ব' কৰাৰ জেগাটোত আমি এতিয়া শ্ব' আৰম্ভ হ'ব মানুহ অহা নাই অলপ সোনকালে আমি আহিছোঁ চ' এতিয়া আমাৰ মানুহখিনি অহাৰ পিছতে আমাৰ ষ্ট্ৰীট পাৰফৰ্মেঞ্চ আৰম্ভ হ'ব তেতিয়ালৈকে অপেক্ষা কৰক আৰু আমি ৰৈ আছোঁ শ্ব'ৰ কাৰণে শ্ব' আৰম্ভ হ'বলৈ অলপ দেৰি আছে যিটো আৰু মই লেকচাৰ মাৰি আছোঁ বিভিন্ন কথা বস্তুখিনি সাজু কৰি থৈছোঁ ক্লজ আপ মেজিক ষ্ট্ৰীট মেজিকৰ বস্তুখিনি আৰু ইয়াত ভিউটো ইমান ধুনীয়া আছে এখন ৰুফ টপ এখন ধুনীয়া এটা ভিউ আহিছে ৰুফ টপত আছোঁ আমি মই দেখাব বিচাৰিছোঁ ভিউটো গোটেই গুৱাহাটীখন ইয়াৰ পৰা দেখা পোৱা গৈছে আপোনালোকে চাওক এই ভিউটো
मान लो जनवरी 6, 5 हर्स, 9 ऑफ स्पेस, अलग अलग कार्ड के नाम लिखे हुए हैं यहाँ पे, रिपीट नहीं है, सब अलग अलग है। लेकिन रिपीट तो होगा ही, क्योंकि कार्ड कितने होते हैं 52 और ईयर में कितने होते हैं 55। और बाकी सारे कार्ड अलग अलग हैं, सारे चूज किया है ये, ठीक है। 2 मतलब जनवरी का 2nd जनवरी आपने यहाँ पे लिखा है 2, यहाँ पे अलग अलग नाम है, यहाँ पे अलग अलग नाम, कहीं पे 2 रिपीट नहीं है, ठीक है, सारे अलग अलग है, कहीं पे 2 रिपीट नहीं है, आपका रैंडम चॉइस है, ठीक है। उससे पहले आपने ये सोचा अपने आप से, मैंने पूछा भी नहीं, मुझे बताया भी नहीं, रैंडम, उससे पहले मैंने इनको एक एनवलप दिया था, उसमें ফাইনেলি শ্ব শেষ হ'ল, আমি এতিয়া ইয়াৰ পৰা ওলাইছোঁ, অলপ যাওঁ কিবা এটা খাই ডাইৰেক্টলৈ যাওঁ, ভালে ভালে শ্ব'টো হ'ল, মানুহখিনিও ভাল পাইছে, চ' আমি ইয়াৰ পৰা ওলাইছোঁ, এতিয়া লাহেকৈ গৈ পেলাই গাড়ীত পঢ়োঁ, তাৰপিছত আগবাঢ়োঁ ঘৰতে, মাজতে কথা পাতিম বাৰু, ব'ল খাবিয়া খাবিয়া। এই শ্ব' কৰাৰ আহি থাকোঁতে পাণ দোকানৰ ওচৰত কেইটামান কুকুৰ পালোঁ, কুকুৰ কেইটামান বিস্কুট কিনি দিলোঁ, খা খা খা, তিনিটা কুকুৰে বৰ আশাৰে চাই আছিলে, মানে যিটোৱে বিস্কুট খুৱাই আছে কুকুৰকেইটাক। এই আহি থাকোঁতে উলুবাৰীৰ ওচৰতে পাণ এখন খালোঁ, পাণ মানে মই জেনেৰেলি পাণ চান নেখাওঁ, বহুত দিনৰ মূৰত আজি পাণ খালোঁ, পাণখন ভাল লাগিলে, মজা লাগিলে। আৰু যিটো কেনেকুৱা লাগিলে শ্ব' কৰি পেলাই, কিমান দিনৰ মূৰত, কিমান মাহৰ মূৰত, আই থিংক 8 মান্থছ, মাৰ্চ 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 এপ্ৰিল মে' জুন জুলাই আগষ্ট ছেপ্টেম্বৰ অক্টোবৰ নৱেম্বৰ, নৱেম্বৰ চলি আছে ন, ত' 9 মাহ, 9 মাহৰ পিছত আমি শ্ব' এখন কৰিলোঁ, ফটো মৰা নহ'ল আমাৰ, নালাগে মানে দিব লাগিছিলে, শ্ব' 9 মাহৰ মূৰত ফটো, অঁ 9 মাহৰ মূৰত শ্ব' এখন কৰিলোঁ, ভাল লাগিলে, আকৌ ভাল দিনবিলাক ঘূৰি আহিব বুলি ভাবিছোঁ আমাৰ ইভেণ্টৰ বা শ্ব'ৰ, চ' সেয়াই আৰু। এতিয়া অলপ টায়াৰ্ড হ'লোঁ, বহুত দেৰি শ্ব' কৰিলোঁ 2 ঘণ্টামান, ষ্ট্ৰীট মেজিকৰ, ক্লোজ আপ আৰু মাইণ্ড ৰিডিঙৰ, এতিয়া ঘৰলৈ যাওঁ, অলপ ৰেষ্ট কৰোঁ, কাইলৈ পৰা আকৌ কাম, অফিচ আৰু বিভিন্ন কাম, ব'ল ঘৰলৈ যাওঁ।